আজ স্বনামধন্য কণ্ঠশিল্পী ডক্টর ভূপেন হাজারিকার জন্মদিন সুধা কণ্ঠের জন্ম শতবার্ষিকী উপলক্ষে রাজ্য জুড়ে বিভিন্ন অনুষ্ঠানের আয়োজন করা হলো জালুকবাড়িতে ভূপেন হাজারিকার সমন্বয় তীর্থে স্মৃতি তর্পণ এবং সাংস্কৃতিক অনুষ্ঠানের আয়োজন করা হয়েছে সেখানে উপস্থিত থাকেন রাজ্যপাল থেকে শুরু করে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাও পাশাপাশি রাজ্যের বিভিন্ন জেলাগুলিতেও সুধা কণ্ঠের জন্ম শতবার্ষিকী উদযাপন করা হচ্ছে সাজিয়ে তোলা হয়েছে জালুকবাড়ির ভূপেন হাজারিকার সমন্বয় তীর্থ রাজ্যপাল থেকে শুরু করে মুখ্যমন্ত্রী প্রত্যেকেই এই অনুষ্ঠানে অংশগ্রহণ করলেন এবং রাজ্যের বিভিন্ন জেলাগুলিতে সেখানেও সারম্বরে অনুষ্ঠিত হল সুধা কণ্ঠের জন্মদিন স্বনামধন্য কণ্ঠশিল্পী ডক্টর ভূপেন হাজারিকার জন্মদিন পালিত হচ্ছে রাজ্য জুড়ে রাজ্যজুড়ে সুধা কণ্ঠের জন্মদিন ডক্টর ভূপেন হাজারিকার জন্ম শতবার্ষিকী উদযাপন করা হচ্ছে এবং জালুকবাড়িতে ভূপেন হাজারিকার সমাধি ক্ষেত্রে এদিনভর কার্যসূচী কর্মসূচি রয়েছে অনুষ্ঠানে অংশগ্রহণ করলেন মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা তেরোই সেপ্টেম্বর ফের একবার অসমবাসী সুধা কণ্ঠকে শ্রদ্ধা জানাবে শিল্পীকে সম্মান জানাতে উন্মোচিত হবে বিশেষ মুদ্রা সেই মুদ্রা উন্মোচন করবেন প্রধানমন্ত্রী নরেন্দ্র মোদী অরুণাচল কলকাতা মুম্বাইয়ে অনুষ্ঠিত হবে বিশেষ অনুষ্ঠান সংবাদ মাধ্যমকে কথা জানালেন মুখ্যমন্ত্রী হিমন্ত বিশ্ব আজি আট সেপ্টেম্বর ভূপেন হাজৰিকা ভারত রত্ন ডক্টর ভূপেন হাজরিকার উপজা দিন আজির দিনট সমগ্র রাষ্ট্র বাখিয়ে। ডক্টর ভূপেন হাজৰিকা ডাঙরিয়ার এশতম উপজা দিৱস অত্যন্ত শ্ৰদ্ধা সহকাৰে পালন কৰিছে সমগ্ৰ ৰাষ্ট্ৰৰ হৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আজি এটা সুন্দৰ লেখনিৰে ডক্টৰ ভূপেন হাজৰিকালৈ শ্ৰদ্ধা আগবঢ়াইছে আজিৰ এই মুহূৰ্তত মই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ যে ভাৰতৰত ভূপেন হাজৰিকাৰ বিষয়ে আপুনি লিখা সুন্দৰ লেখনিটোৱে আমাৰ হৃদয় স্পৰ্শ কৰিছে আৰু সমগ্ৰ ভাৰতবৰ্ষতে ভূপেন হাজৰিকাৰ বিষয়ে আৰু অধিক ৰাইজক অৱগত হ'বলৈ সহায় কৰিছে আজি অসম চৰকাৰে ৰাজ্যৰ বিভিন্ন প্ৰান্তত অসমবাসীৰ সৈতে একেলগে ভূপেন হাজৰিকা ডাঙৰীয়াৰ জন্ম শতবাৰ্ষিকী উৎসৱৰ সূচনা কৰিছে অহা তেৰ ছেপ্টেম্বৰ তাৰিখে সন্ধিয়া পাঁচ বজাত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ উপস্থিতিত ৰাজ্য চৰকাৰে ডক্টৰ ভূপেন হাজৰিকালৈ শ্ৰদ্ধা জনোৱাৰ উদ্দেশ্যে খানাপাৰা ভেটেনাৰী ফিল্ডত এখন সভাৰো আয়োজন কৰিছে সেই সভাতে ভাৰতৰ ৰিজাৰ্ভ বেংক অৱ ইণ্ডিয়াই প্ৰস্তুত কৰা ভূপেন হাজৰিকাৰ প্ৰতিচ্ছবিৰে এটা মুদ্ৰাও প্ৰধানমন্ত্ৰী ডাঙৰীয়াই উন্মোচন কৰিব অসম প্ৰকাশন পৰিষদে ভাৰতৰ বিভিন্ন ভাষাত প্ৰস্তুত কৰা ভূপেন হাজৰিকা ডাঙৰীয়াৰ গ্ৰন্থখনো প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই শুভ উদ্বোধন কৰিব তেৰ ছেপ্টেম্বৰৰ পৰৱৰ্তী সময়ছোৱাত অৰুণাচল মেঘালয় পশ্চিমবংগ মুম্বাই আৰু নতুন দিল্লীতো আমি ভাৰতৰত্ন ডক্টৰ ভূপেন হাজৰিকাৰ জন্ম শতবাৰ্ষিকী অনুষ্ঠান আয়োজন কৰিম এইবাৰ বহাগৰ বিহুত অন্তত এটা সন্ধিয়া ডক্টৰ ভূপেন হাজৰিকাৰ গীত আৰু মাতেৰে ভূপেন হাজৰিকাৰ স্মৃতি প্ৰাণৱন্ত আৰু জীৱন্ত কৰিবলৈ মই বিহু সমিতিসমূহকো আহ্বান জনাম আজিৰ দিনটোৰ পৰাই ভূপেন হাজৰিকা দেৱৰ সমাধি ক্ষেত্ৰত আমি সমন্বয় তীৰ্থ নামে নামাকৰণ কৰিছোঁ ৰাজ্যবাসীলৈ কৃতজ্ঞতা জনাইছোঁ ভূপেন হাজৰিকা ডাঙৰীয়াৰ জন্ম শতবাৰ্ষিকী অসমৰ বিভিন্ন প্ৰান্তত পালন কৰাৰ বাবে পুনৰ এবাৰ ডক্টৰ ভূপেন হাজৰিকালৈ মোৰ শ্ৰদ্ধা আৰু অযুত কৃতজ্ঞতা নিবেদন করেছ হাজারিকার কাজ চিন্তাধারা সম্প্রচার হবে অসম তথা বৃহত্তর উত্তর পূর্বাঞ্চলকে নিয়ে তার চিন্তাধারা লোকে জানতে পারবে অনুষ্ঠানে মন্তব্য করলেন শিল্পীর ছেলে তেজ হাজারিকা With the help of the Honorable Chief Minister, to elevate my father uh, on a on a on, a, on a year-wide celebration of his centennial year, and uh, as you can see, uh, with the celebrations are just beginning now, and it's going to go on for a whole year, so we can only uh, be surprised. At the different things that will emerge from this celebration, um, I sincerely hope that by elevating my father's uh, uh, name and, and work on such a wide scale le level will result in more people finding out about what he stood for, what he believed in, and. Uh, and get a deeper understanding of his understanding of Assam, the Northeast, and the Greater Northeast, actually, which would include Bangladesh, West Bengal, and Odisha, where, as you know, um, they all love and listen to his songs.